আৰক্ষীয়ে মাস্ক কিয় পিন্ধা নাই বুলি প্ৰশ্ন কৰাত যুৱকে দিলে পাকিস্তান জিন্দাবাদ ধ্বনি। আৰক্ষীক চেলেঞ্জ কৰি ক'লে কোভিড নাই, আই ডোন্ট কেয়াৰ। বিশ্বনাথ চাৰিআলি চহৰ পুলিচ পইণ্টত আৰক্ষীৰ সৈতে বাকযুদ্ধত মিলিত হয় এইজন যুৱক। বিশ্বনাথ আৰক্ষীয়ে কোভিড বিধি উলংঘা কৰি চহৰৰ মাজত ঘূৰি ফুৰা লোকসকলক সোধা পোছা কৰি থাকোঁতেই মাস্ক পৰিধান নকৰা এই যুৱকজন আহি সেই স্থানত উপস্থিত হয়। আইন নমনা এজন যুৱকৰ উদ্ভণ্ডালি। বিশ্বনাথ চাৰিআলি চহৰৰ পুলিচ পইণ্টত আৰক্ষীৰ সৈতে বাকযুদ্ধত মিলিত হয় এইজন যুৱক। বিশ্বনাথ আৰক্ষীয়ে কোভিড বিধি উলংঘা কৰি চহৰৰ মাজত ঘূৰি ফুৰা লোকসকলক সোধা পোছা কৰি থাকোঁতেই মাস্ক পৰিধান নকৰা এই যুৱকজন আহি সেই স্থানত উপস্থিত হয়। ট্ৰেফিক আৰক্ষীয়ে মাস্ক কিয় পিন্ধা নাই বুলি প্ৰশ্ন কৰাৰ লগে লগেই আৰক্ষীৰ ওপৰত জাঙুৰ খাই উঠে বাম গাঁৱৰ দেৱজিৎ দাস নামৰ এই যুৱকজনে আৰু পাকিস্তান জিন্দাবাদ, নৰেন্দ্ৰ মোদী মুৰ্দাবাদ ধ্বনি দিবলৈ ধৰে যুৱকজনে। আনকি পকেটত থকা মাস্কখনো দলিয়াই দি আৰক্ষীৰ আগত বীৰত্ব প্ৰদৰ্শন কৰি কয় এইগৰাকী যুৱকে কোভিড ডিউটি কৰি আহিছোঁ বুলি। হাতত এখন কাগজ দেখুওৱা যুৱকজনে কোভিড নামৰ একোৱে বস্তু নাই বুলি উল্লেখ কৰে আৰু সেইকাৰণে মাস্ক নিপিন্ধো বুলি কয়। যুৱকজনে ওলোটাই ট্ৰেফিক আৰক্ষীক চেলেঞ্জ জনাই কয় যে এছ পিক জনাম, ডি চিক জনাম, আই ডোণ্ট কেয়াৰ। আনহাতে পাকিস্তান জিন্দাবাদ দি ৰাষ্ট্ৰদ্ৰোহৰ অপৰাধ কৰা দেৱজিতক আৰক্ষীয়ে গাড়ীত বহিবলৈ কয় যদিও আৰক্ষীৰ গাড়ীত নবহোঁ বুলি কৈ ওলোটাই আৰক্ষীক গালি গালাজ কৰে। পিছত আৰক্ষীয়ে ঠেলি হেঁচি গাড়ীত উঠাই থানালৈ লৈ যায় যুৱকজনক। ইফালে কৰোণাৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ বাবে বিশ্বনাথ জিলাক কণ্টেইনমেণ্ট জিলা হিচাপে চৰকাৰে ঘোষণা কৰিছে যদিও এনে একাংশ অসচেতন লোকে এনেদৰেই কোভিড বিধি উলংঘা কৰি ফুৰিছে। কোভিড বিধি উলংঘা কৰাৰ লগতে যুৱকজনে আৰক্ষীক বেয়া ব্যৱহাৰ কৰা ঘটনাই সচেতন মহলক আচৰিত কৰি তুলিছে। মুৰ্দাবাদ কৈছে, পাকিস্তান জিন্দাবাদ কৈছে, আপুনি কি কথা কৈছে? আপুনি যদি আপুনি কোভিড ডিউটি কৰি আহিছে তেতিয়াহ'লে কি ক'ব? আমি কি কষ্ট কাৰণে, আমি কি কষ্ট কাৰণে পাকিস্তান জিন্দাবাদ কিয় ক'লে আপুনি? আপুনি কোভিড ডিউটি কথা নক'ব আৰু, এইটো এতিয়া নক'ব আৰু। কোভিডে নাই বুলি কৈছে। নেক্সট রিপোর্ট বিবি নিউজ।